দিল্লীত চলিছে প্লাজমাৰ বৃহৎ কলা বজাৰ। এক ইউনিট প্লাজমা 50,000ৰ পৰা 5,00,000 টকাত বিক্ৰী হৈছে ৰাজধানী দিল্লীত। কিন্তু ইয়াৰ বিপৰীতে অসমত দেখা গৈছে এখন পৃথক ছবি। অসমত স্বেচ্ছাই প্লাজমা দান কৰিবলৈ আহিছে কোভিড বিজয়। উল্লেখযোগ্য যে মানৱ দেহত কোভিড পৰাস্ত কৰাৰ অন্যতম অস্ত্ৰ হিচাপে পৰিগণিত হৈছে প্লাজমা থেৰাপি। প্লাজমা থেৰাপি কোভিডক পরাস্ত করার শেহতিয়া অন্যতম অস্ত্র হয়ে পড়েছে কোভিড সুস্থ ব্যক্তির প্লাজমা। যখন ব্যক্তি কোভিড 19 আক্রান্ত হয়ে সুস্থ হয়ে উঠিছে, তেওঁলোকৰ প্লাজমা এতিয়া মহৌষধ স্বরূপ হয়ে পড়েছে কোভিড আক্রান্তর বাবে। সেয়া লাগিলে নিউ ইয়র্কেই হোক, plasma from people who were infected, we're starting a blood drive and asking those who have recovered from the virus to contact us and to donate blood. notun dilli ho agar moderate patient hai uski sthiti ko kharab hone se bachane ke liye plasma therapy successful nazar aati hai athaba aham blood donation diat koi plasma is less harmful. কারণ ব্লাড দিওতে তো গোটেই তো যায়, প্লাজমা টাজমা সব উলাই যায়। ইয়াত অকল আমি প্লাজমা রাখি বাকি ব্লাডটো ঘুরাই দিম। যোৱা 7 দিনৰ পৰা আমি প্লাজমা বেংক আৰম্ভ কৰিছো। সকলোতে এটাই আহ্বান, কোভিড সুস্থ ব্যক্তিয়ে দান কৰক তেওঁলোকৰ প্লাজমা। কিন্তু এতিয়া প্লাজমাক লৈ চলিছে এখন বৃহৎ কলা বজাৰ। এক ইউনিট প্লাজমা কলা বজাৰত বিক্ৰী হৈছে 50,000 টকাৰ পৰা 5,00,000 টকালৈ। শেহতীয়াকৈ পোহৰলৈ আহিছে কিদৰে প্লাজমাক লৈ চলি আছে এই বৃহৎ কলা বজাৰখন। দেশৰ ৰাজধানী নতুন দিল্লীৰ জামলুতপুৰৰ বাসিন্দা মহম্মদ ইলিয়াছ কিছুদিন পূৰ্বে কোভিডৰ পৰা সুস্থ হৈ উঠিছে। ইলিয়াছ নতুন দিল্লীৰ এখন চিকিৎসালয়ত ভৰ্তি হৈ থকা এজন কোভিড আক্ৰান্তৰ পৰিয়ালে ইলিয়াছৰ পৰা বিচাৰিলে মানৱ দেহত থকা এই তৰল মহৌষধ প্লাজমা। কিন্তু মহম্মদ ইলিয়াছ আৰু তেওঁৰ ভতিজাক আশাদ খানে কোভিড আক্ৰান্ত পৰিয়ালটোৰ পৰা দাবী কৰিলে 5,00,000 টকা। আবি আপনে দিয়া কিছি কো প্লাজমা ইলিয়াছ সাহেব? নাই দিয়া। তো আপ দেনা চাহেঙ্গে হামে? জি হ্যাঁ, ইয়ে হামারে ভতিজে হ্যায়, লড়কে হ্যায়, ইনকে উপর মে হামনে সারা। ভাই আসাদ ভাই সাহেব, আপ তৈয়ার হ্যায় না প্লাজমা দেনে কো? জি হ্যাঁ তৈয়ার। আজ কে লিয়ে মুঝে 5,00,000 বোলা হ্যায় মুকুল। 5,00,000? জি ठीक है सर, प्लाज्मा का, प्लाज्मा देने का 5,00,000 जी। मतलब पेमेंट कैसे लेंगे आप बताओ? पेमेंट की टर्म्स में तो कैश बेटर होगा। कैश पूरा 100%। কেবল ইলিয়াছেই একমাত্র দিল্লীর প্লাজমা বিক্রেতা নহয়। 28 বছৰীয়া শামশের সিং অলপতে কোভিডৰ পৰা সুস্থ হৈ উঠিছে। 28 বছৰীয়া শামশের আৰু সুস্থ হৈ নিজৰ প্লাজমা বিক্ৰীৰ বাবে দৰদাম আৰম্ভ কৰিছে শামশেৰে। নিজৰ প্লাজমা দানৰ বিনিময়ত শমশেৰক লাগে 50,000 টকা। অৱশ্যে 40,000 টকাৰ দৰ দামত প্লাজমা দিবলৈ ৰাজি হৈছে শমশেৰ। কোনো দিক্কত হোৱা নাই আপোনাক দিনে মে? নহয় স্যার, কোনো প্লাজমা দিনে কোনো দিক্কত হোৱা নাই? নহয় কোনো প্ৰব্লেম। ইসকে আলাৱা ইয়ে মেৰা ফিটনেছ সার্টিফিকেট হে। তো আধা ঘণ্টা পতা দিয়ে। ফিটনেছ বনা কে দিয়া? কিতনা পৈসে লোগে? 50 কে দিয়ে ইনহোনে বোলা থা। মানে নহীঁ বোলা থা। লেকিন 40 তক মতলব মানে 50 বোলা থা। 40 কিয়া? 40 উত্তৰ পূব দিল্লীৰ হাস্পতালৰ বাহিৰত এতিয়া পিটপিটাই ফুৰিছে বহু মধ্যভোগী প্লাজমা দালাল। বৃহৎ কমিশন লৈ কোভিড সুস্থ ব্যক্তিৰ প্লাজমা দানক লৈ দালালি চলাই আহিছে দিল্লীৰ মহসিনৰ দৰে যুৱকে। ये
কিন্তু নতুন দিল্লির এই প্লাজমার কোলা বজারৰ এক পৃথক দৃশ্য অসমত অসমত যিসকলক ইতিমধ্যে কোভিড নাইন্টিনৰ পৰা সুস্থ হৈ উঠিছে তেওঁলোক স্বতঃস্ফূৰ্তভাৱে আক্ৰান্ত ব্যক্তিক সহায় কৰিবলৈ আগবাঢ়ি আহিছে কোভিডক জয় কৰা কেইবাজনো ব্যক্তিয়ে নিজৰ প্লাজমা দান কৰিছে কোভিড আক্ৰান্তৰ চিকিৎসাৰ বাবে চানডে দুই ইউনিট দি আহিছোঁ ডনেশ্যন জি এম চি এইচ ব্লাড বেংকত আৰু তাত সুবিধা বহুত ভাল আছে মেচিনবিলাক বহুত মানে এডভান্স লেটেষ্ট মেচিন আছে জাৰ্মান মেচিন আছে আৰু একো দিগদাৰ নহয় আৰু প্লাজমা ডনেট কৰাৰ পিছত আপুনি একো মানে একো দিগদাৰ নাপায় গুৱাহাটীত মই যাওঁ গুৱাহাটী জি এম চি মেডিকেল কলেজৰ হস্পিটেলত যাই প্লাজমা থেৰাপী যাতে প্লাজমা দান কৰি আহি আহিলোঁ যে মোৰ প্লাজমা দিমকে আন এজন বাচিব সেইটোৱে আল্লাৰ ওচৰত কামনা মই যেতিয়া সুস্থ হৈ উঠিম তেতিয়া মাননীয় স্বাস্থ্যমন্ত্ৰীয়ে আহ্বান কৰাৰ দৰে মই মোৰ নিজৰ প্লাজমা দান কৰিবলৈ প্ৰস্তুত আছোঁ যাতে মোৰ এই প্লাজমাৰ দ্বাৰা আন দুজন ৰোগী সুস্থ হৈ উঠে উল্লেখযোগ্য যে 1890 চনত ডিফথেৰিয়া মহামাৰীৰ সময়ত যিসকল ব্যক্তি আক্ৰান্ত হৈছিল তেওঁলোকৰ চিকিৎসাৰ বাবে প্ৰথমে ব্যৱহৃত হৈছিল প্লাজমা থেৰাপী সুস্থ হোৱা ব্যক্তিৰ তেজত সৃষ্টি হোৱা এণ্টিবডি ব্যৱহাৰ কৰি আক্ৰান্ত ব্যক্তিক কৰি তোলা হয় সুস্থ আৰু এয়াই প্লাজমা থেৰাপী ইতিমধ্যে 1996 চনতে উচ্চতম ন্যায়ালয়ে ধন লৈ ৰক্তদান কৰাটো অবৈধ বুলি নিষিদ্ধ কৰিছে কিন্তু ইয়াৰ পাছতো দেশত এতিয়া শেহতীয়াকৈ গঢ়ি উঠিছে প্লাজমাৰ এখন কলা বজাৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ